উপস্থিত হবলৈ পাই নিজকে সৌভাগ্যবান বুলি বিবেচনা কৰিছোঁ। এই ঐতিহ্যৰ যিটো মেটমৰা সম্ভাৰ, ইয়াৰ প্ৰতি তেখেতলোকে সুবিচাৰ কৰা যেন মোৰ বোধ হৈছে, কাৰণ ইয়াত যি পৰিষ্কাৰ পৰিচ্ছন্নভাৱে আৰু যিটো পৰিকল্পনা তেখেতলোকে কৰিছে এইটো বনাওঁতে, খুব অতিব সুন্দৰ পৰিকল্পনা। মই বহুতো সত্ৰ গৈছোঁ কিন্তু ইমান ধুনীয়াকৈ মেইনটেইন কৰা জেগা পোৱা নাই। ইয়াত নিশ্চয় কাজিয়া হাজিয়া হোৱা নাই নেকি ৰাইজৰ, এইবিলাক লৈ পেলাই। তথাপি তেখেতলোকৰো কৰ্তব্য আছে। আজি বহুত আমি হিষ্টৰিত পুথিৰ বিভিন্ন অপূৰ্ব গাথাৰ কথা আমি আলোচনা কৰিলোঁ আৰু কি ধৰণে সমাজখনক সেৱা কৰিব পৰা সত্ৰই সেইটো কথাও এতিয়া চিন্তা কৰিব। বিশেষকৈ নতুন প্ৰজন্মক আকৃষ্ট কৰিবৰ কাৰণে সত্ৰসমূহে নতুন ব্যৱস্থা হাতত লোৱাটো খুব দৰকাৰ হৈ পৰিছে আৰু বৃহত্তৰ অসমীয়া সমাজখন গঠন কৰিবৰ কাৰণে তেখেতলোকে নিশ্চয় বাস্তৱ ব্যৱস্থা কিছুমান গ্ৰহণ কৰিব। আৰু মই সুখী যে ৰাভা আৰু অন্যান্য জনগোষ্ঠীৰ মানুহকো তেখেতলোকে মাতিছে। মই কৈছোঁ আমি এখন ভাওনা নকৰে কিয়, বড়ো ৰাভাসকলৰ লগত মিলি পেলাই ভাল লাগিব।